আপোনালোকে চাওক, এইজোপা হৈছে আমাৰ এক বছৰৰ গছ, এক বছৰ এনেকুৱা ধৰণৰ এটা গ্ৰোথ আহি গৈছে। পোচাটো হয় বহুত তলতে লাগিছে, চাপৰতে লাগিছে, ৰিজাল পাব, ভাল আম খাব পাৰিব, কম দিনৰ ভিতৰতে আম খাব পাৰিব। এতিয়া আমাৰ ফাইনেলি 20 দিন কমপ্লিট হৈ গ'ল। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। আজি আপোনালোকক জনাব বিচাৰিছোঁ যে আমি আম গছ এজোপাৰ পৰা কিদৰে আমি পুলি প্ৰস্তুত কৰিব পাৰিম। তাৰ এটা তিনিটা ধৰণৰ ছিষ্টেম আছে, আমি তাৰ তিনিটা ধৰণৰ ছিষ্টেমৰ আমি কিদৰে আমি কৰিব পাৰিম আপোনালোকক দেখুৱাবলৈ গৈছোঁ। ফাৰ্ষ্ট তৰিকা হ'ল, আমি প্ৰথমতে আম যিটো খাওঁ আমৰ গুটিৰ পৰা প্ৰস্তুত কৰিব পাৰিম এনেধৰণে। দ্বিতীয় তৰিকা হ'ল আমি গ্ৰাফটিং কৰিব পাৰিম, আৰু 3 নম্বৰ তৰিকা হ'ল আমি কলম দিব পাৰিম। তো আমি আজি গ্ৰাফটিং কৰি দেখুৱাম কিদৰে গ্ৰাফটিং কৰিব পাৰিম, আৰু গ্ৰাফটিঙৰ পৰা আপোনালোকক কিদৰে পুলি প্ৰস্তুত কৰিব পাৰি সেইটোৰ ওপৰত দেখাম। 20 দিন লাগি যাব, 20 দিনৰ প্ৰক্ৰিয়াৰ ভিতৰত আমি ধুনীয়াকৈ আপোনালোকক দেখাওঁ, আপোনালোকে চাই থাকক মোৰ ভিডিঅ'ত। থেংক ইউ। এতিয়া আমি এটা বেবী প্লেন লৈছোঁ। এই প্লেনটো টেঙা জাতীয় হ'ব পাৰে, মিঠা জাতীয় হ'ব পাৰে, পোক থকা আমো হ'ব পাৰে। আপোনালোকে এইটোৰ ওপৰত কোনো বিচাৰ নকৰিব, এই পুলিটোৰ ওপৰত কোনো কথা আহি নপৰে। আমি যিটো মাডাৰ প্লেন ছিলেক্ট কৰিম, মাডাৰ প্লেনটো কেনেকুৱা, মাডাৰ প্লেনটো যদি ভাল হয় তেতিয়াহে আপোনালোকে ইয়াৰ পৰা গ্ৰাফটিং কৰিব। তেতিয়া গ্ৰাফটিং কৰাৰ ক্ষেত্ৰত যিটো মাডাৰ প্লেন হয়, যিজোপা মূল গছৰ পৰা আপোনালোকে গ্ৰাফটিং কৰিব, সেই গছজোপা যদি ভাল হয় তেতিয়াহে আপোনালোকে সেই গছজোপা ছিলেক্ট কৰিব। এতিয়া আপোনালোকে চাওক, এইজোপা হৈছে আমাৰ এক বছৰৰ গছ, এক বছৰ এনেকুৱা ধৰণৰ এটা গ্ৰোথ আহি গৈছে। তো আমাৰ জেগাখিনিও ভাল, কিন্তু তেনেকুৱা ধৰণৰ এটা ফল আহিছে। সুচাটো হয় বহুত তলতে লাগিছে, চাপৰতে লাগিছে। ইয়াৰ পাছত আৰু নেক্সট কেইবছৰৰ ভিতৰত কেনেকুৱা ধৰণৰ ফল লাগিব আপোনালোকে আশা কৰিব পাৰিছে? আজিকালি টেকন'লজিৰ যুগত নতুন নতুন টেকন'লজিৰ যিহেতু উদ্ভাৱন হৈছে, আমি টেকন'লজিৰ লগে লগে সেই হিচাপে সুযত খোজ মিলাই আগবাঢ়িব লাগিবই। গতিকে আমি যি ধৰণৰ নতুন প্ৰচেষ্টা আছে সেই হিচাপে আমি হাতত লোৱাটো উচিত হয় নে নহয় বাৰু বন্ধুসকল, জনাওকচোন বাৰু। এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰিবলৈ গৈ আছোঁ। আমাক লাগিব প্ৰথমতে এখন এনেকুৱা কাটাৰ লাগিব, আৰু ইয়াৰ লগতে লাগিব এটা ৰোটেক্স হৰমন বুলি কোৱা যায়, ইয়াক বজাৰতো পোৱা যায়, বজাৰত উপলব্ধ হয়। এই বস্তুটো আপোনালোকে অনলাইনতো কিনিব পাৰে, ফ্লিপকাৰ্ট, এমাজন এইবিলাকৰ পৰাও কিনিব পাৰে। তো এই বস্তুটো আনি থৈ দিলে আপোনালোকে, আমি যিসকল যিবিলাক নতুন ভিডিঅ' দিম সেইবিলাকতো আপোনালোকৰ কাম আহিব পাৰে, গতিকে আপোনালোকে চাই থাকক। আৰু লগতে আপোনালোকে এখন ল'ব পাৰে কটাৰী, কটাৰীখন ল'লে আপোনালোকে কাটিবৰ কাৰণে সুবিধা হ'ব। এই কাটাৰটোৱে বেলেগ কামত লাগিব, এইখন কটাৰী লৈ ল'ব, বা যিকোনো এখন কটাৰী আপোনালোকৰ ঘৰত ব্যৱহাৰ কৰা কটাৰী লৈ ল'ব, তেতিয়া সুবিধা হ'ব। আৰু আপোনালোকে এটা মেচ ল'ব পাৰে, নহ'লে চেনিটাইজাৰ এটা ল'ব। তেতিয়া কি হ'ব, আমি এই যিখন কটাৰী ব্যৱহাৰ কৰিম, ইয়াৰ যিখন কাটা ব্যৱহাৰ কৰিম, ইয়াত মানে এই বস্তুটো দি অলপ জুই লগা যদি ধৰি দিয়ে, তেতিয়াহ'লে তাত যিটো বেক্টেৰিয়া থাকে সেই বেক্টেৰিয়াটো নাশ হৈ যাব, আৰু তেতিয়া আমি ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰিম। কটাৰী বা কাটাৰ ব্যৱহাৰ কৰোঁতে মন কৰিব যে এইবিলাকত মানে আমি বিভিন্ন ধৰণৰ কামত ব্যৱহাৰ কৰি থাকোঁ, গতিকে বিভিন্ন ধৰণৰ বেক্টেৰিয়া আক্ৰমণ কৰে, আৰু তাৰ ফলত আমি যিটো পুলি কাটিম বা যিটো ডাল আমি কাটি কৰি ইয়াত গ্ৰাফটিং কৰিব ব্যৱহাৰ কৰিম, তেতিয়া মানে সেই বেক্টেৰিয়াৰ প্ৰভাৱত বস্তুটো গজিবলৈ আৰম্ভ নকৰে বা ইয়াৰ পৰা শিপা দিবলৈ আৰম্ভ নকৰে, গতিকে ই মানে নষ্ট কৰে। চ' গতিকে এইটো ক্ষেত্ৰত বহুত ধ্যান দিব লাগিব, আৰু ভালদৰে আপোনালোকে বেক্টেৰিয়াটো নাশ কৰিবৰ কাৰণে জ্বলাই কৰি ল'ব পাৰে, নহ'লে আপোনালোকে চেনিটাইজাৰ ব্যৱহাৰ কৰিব পাৰে বা চাবোন তাবোন দি ধুলেও এই বেক্টেৰিয়া নাশ নহয়। গতিকে তেনেকৈ ধৰণে জুই যদি তাপ দিয়ে তেতিয়াহ'লে ধুনীয়াকৈ কাম হয়। এতিয়া আহক, এতিয়া আমি ইয়াৰ পৰা এটা ইয়ং বাৰ্ণ ছিলেক্ট কৰি ল'ম। ছিলেক্ট কৰি তাৰপৰা কেনেদৰে কাটি আমি সেই তাত লগাই দিব পাৰিম, আমি যিটো বেবী প্লেন ছিলেক্ট কৰিছিলোঁ যে তাত কেনেকৈ লগাই দিম চাওক। এতিয়া আমি যিটো ইয়ং বাৰ্ণ ছিলেক্ট কৰিছোঁ, তাতে ছাইডৰ যিকেইটা পাত আছিলে সেইকেইটা গোটেইকেইটা এনেধৰণে লাহে লাহে ধুনীয়াকৈ কাটি দিম। কাটি দিয়াৰ পাছত আৰু সেই ওপৰত যিটো সৰু কোঁহপাত ওলোৱা নিচিনা এটা অংশ আছে ন, সেইটো কাটি দিব লাগিব। সেইটো কাটি দিয়াৰ লগে লগে ধুনীয়াকৈ 15-20 দিনৰ পাছত ধুনীয়াকৈ এটা পোখা মেলিব। সেই কেনেকৈ মেলিব আপোনালোকে চাই থাকক। আমি ইয়াত কেনেধৰণে ৰোটেক্স হৰমনটো লগাব লাগিব সেইটো চাওক। এনেকৈ আমি কাটি ল'ম প্ৰথমতে বেবী প্লেনটো। প্লেনটো কটাৰ পিছত আমি যিখন কটাৰী আছিলে, আৰু ইয়াৰ প্ৰথমতে ছাইডকেইটা কাটি ল'ব লাগিব দেই। এনেকৈ চাওক, এনেকৈ কাটি ল'লে কি হ'ব, তেতিয়া মানে ইয়াত ধুনীয়াকৈ জইন হৈ যাব। জইন হোৱাৰ পাছত আপোনালোকৰ কোনো সমস্যা নাই, আৰু জইন কৰাৰ লগে লগে এইটোত চাওকচোন কটাৰীখন আমি কেনেকৈ কাটিছোঁ। কটাৰ লগে লগে ধুনীয়াকৈ দুটা অংশটো, এইটো বেয়া হৈছে যদিও আমি আকৌ এবাৰ কাটি দিব লাগিব দেই। এনেকৈ চাওক, সেইটো কাৰণে কাটাৰখন লাগে। কাটাৰখনত মানে মজা হয় মানে কামটো কৰিবৰ কাৰণে। এতিয়া আমি ৰোটেক্স হৰমনটো লগাম, এনেধৰণে লগাব লাগিব। এই জাষ্ট এনেকুৱা, একদম বেলেগ কোনো উপায় নাই, এনেকৈ লগালেই হৈ গ'ল, বেলেগ কোনো বিকল্প নাই।
সিম্পল ভাষাত সিম্পল তরিকাত একদম ধুনিয়া করে ইজি পদ্ধতি আপনাদের এই কামটা শিখব পাব চক একদম বহুত ইজি হয় না এনেকে লওয়ার পছত আমি সরু এডাল বস্তার হোক বা যিকোনো রশি দিয়ে আপনাদের বান্ধিব পায় ধুনিয়াকে হাওয়া বা হিওয়া যাতে সুমাব নয় তেনেকে চক এনেকা একদম সিম্পল গাঁথি দিলে হব কোনো সমস্যা নাই ধুনিয়াকে ঘুরাই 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 দিয়ে দিল এনেকৈ বান্ধি লওয়ার পাছত আমি ধুনিয়াকে এতিয়া এটা প্লাস্টিক লম যেটা প্লাস্টিকের জড়িয়ে যাতে আমি বাহিরের হাওয়া এক্সট্রাকে সুমাব নয় তেনেকা ধরনের একটা প্লাস্টিক লৈছো চাওক সেই প্লাস্টিকটে আমি তলত যাতে এক্সট্রাকে হাওয়া সুমাব নয় তেনে ধরনের বান্ধি দিম তেতিয়া কি হব আমার পুলিটো গঠ হওয়ার ধুনিয়াকৈ সহায় হব আর সুন্দরকৈ মানে পোখা মেলিব আপনার মনটো ভাল লাগি যাব যে কি সুন্দর আপনাদের চাব মো ভিডিওটা লাস্টলে চাই থাকক কোনো স্ক্রিপ নকৰিব স্ক্রিপ করলে আপনাদের ভালদরে কিনা একটা অংশ মিস করব আজি আমার ফাইনালি 20 দিন কমপ্লিট হয়ে গেল 20 দিন কমপ্লিট হওয়ার পিছত আমি এই বস্তুটা ইয়ালে লাই আনলো আমি এটা আনবক্সিং করি কেনা হয় আপনাদের চাই থাকক কেনা রিজাল্ট আহে তো চাই থাকক এটা আমার বহুত অপেক্ষারন্ত করব আর আমি আনবক্সিং করে দিলো পুলিটো ওয়াও ই আমার গ্রাফটিং জয়নিং হয়ে গেল জয়নিং হওয়ার কারণে লগেলগে ইয়াত পোখা মেলিলে চাও কি সুন্দরকৈ পোখা মেলিছে ধুনিয়া রঙা রঙা পাত মেলিছে চাওক এনেকুৱা এটা রিজাল্ট পাবর কারণে আমি কিমান সুন্দরকৈ কাটিং করছো হয় তো গতি এনেকুৱা ধরনের যদি এনেকুৱা পদ্ধতিত যদি আপনাদের আধুনিক ডিজাইনত বা আধুনিক স্টাইলত যদি ইয়ং জেনারেশনে ইয়ং স্টাইলত যদি কামটো করে কি সুন্দর হব হয়নে নহয় বাৰু বন্ধু সকল আপনাদের ইয়াত ধ্যান দিব লাগিব এই বস্তুটো যেতিয়া আমি সিলেকশন করো উপর যে বস্তু তলত আপনাদের ফটো গছো হব পারে সেটা মানে বারে বারে কয়ে আছো তলর বস্তুটার উপর আপনাদের একটু ধ্যান দিব যে তলর বস্তুটা আহি যাব নাকি তলর আম লাগি যাব নাকি টেঙা আম লাগি যাব নাকি তেনেকুৱা ধরনের কোনো কথা নহয় ইয়াত যে মাল আছে আমি উপর যে মার্ডার প্লেন হয় সেটার উপরহে আপনাদের সেই আম লাগি যাব আর এই বস্তুটার উপর আপনাদের এটা নতুন যে আম খাব পাৰিব ঠিক এক বছর দুই বছর পিছতে আপনাদের আম খাব পাৰিব এটা আমার সিজন গতি এক বছর বা দুই বছর আপনাদের আম খাব পাৰিব 100% শিওর আমার এইজোপা গছ দেখা পাইছে এই গছজোপা হয়েছে আমার এক বছরীয়া গছ এক বছরত কি সুন্দরকৈ আম লাগি আছে চাওক এক বছরতে যদি এনেকুৱা ধরনের রিজাল্ট আহে এনেকুৱা এটা মাদার প্লেন্ট আমি রুই যদি ভাল আমার ফল দেখা পাও তেতিয়াহলে আমি কেলেনো আমি টেকনোলজির উপর নির্ভর নকৰো হয় আমি পুরনিকলিয়া সেই পুরোনা আমবিলাক কিয় লগাও এনেকুৱা এটা আধুনিক পদ্ধতি আপনাদের হেৰি কৰক ব্যবহার কৰক আর যুগৰ পৰিৱৰ্তনৰ লগত আপনাদের সুন্দরকৈ মিলি যাওক এতিয়ালৈ আপোনালোক সকলোকে ধন্যবাদ জানাইছো মোৰ ভিডিওটো সাবস্ক্রাইব কৰি চাব বন্ধুসকললৈ শেয়ার কৰি দিবলৈ নাপাহৰিব আমাৰ ভিডিওটো যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব থেংক ইউ।